যোৱা ধনুষৰ লৈ আনা দাদা দাদা ভাই ল আপোনাৰ দিনখৰ দিয়া ভাই লক্ষ্মণ দাদা মই মই নহা পৰ্যন্ত সীতাক সকলে এড়ে না যাবা মই নহা পর্যন্ত পিতা কত যাব নিদিবা এতিয়া এতিয়া মই আহিলো আপনার আজ্ঞা শিরুধার্য দাদা হে প্রভু না কি বিপদ আহিছে দাদাক যেন কুশলে ঘুরাই আনা ভাই লক্ষ্মণ কৰিলো ৰক্ষা কৰা শিক্ষা কৰা ৰক্ষা কৰা শিক্ষা কৰা ৰক্ষা কৰা ভাই লক্ষ্মণ ভাই লক্ষ্মণ ভাই লক্ষ্মণ ভৰিলে ৰক্ষা কৰা ভাই লক্ষ্মণ

যোৱা লক্ষ্মণ লক্ষ্মণ উদ্ধাৰ পাৰা ৰাম ৰঘুমণি নহয় দেৱী সেয়া দাদাৰ কণ্ঠস্বৰ নহয় আৰু মই আৰু মই যাব নোৱাৰো দেৱী দাদাই আপোনাক কেৰে যাবলৈ মোক বাধা কৰি কৈছে গতিকে গতিকে মই দাদাৰ বাক্য লংঘন কৰিব নোৱাৰো দেবী নোৱাৰো কি লক্ষ্মণ তুমি নোযোৱা বুজিলো বুজিলো তোমাৰ গুপ্ত মন্ত্ৰণা দেৱী ৰামৰো অবিহনে দাদা আপনার সত্য রক্ষা করবা করবা মোবা করি আপনার বাক্য আজীবন লঙ্ঘন করবাইছ দেৱীয়ে আজি পৰ্যন্ত এই লক্ষ্মণৰ অন্তৰ বুজি নাপালে পাণৰ পাণৰ পত্নী উৰ্মিলাক এৰি থৈ আহিলো কৰি এই বনৰ মাজে ক্ষমা করি প্রথম রেখা দাদা রামচন্দ্র

নাৰায়ণ গোবিন্দ বনোৱালী গোপীকা ৰঞ্জন কোন আছে এমুঠি দিয়ক নহ'লে নাৰায়ণ নাৰায়ণ আমাৰ একোৱেই নাই আমি বনৰ বাকী আমি জীৱন ধাৰণ কৰোঁ নহয় দেৱী যি আছে তাকেই দিয়ক নহ'লে মোৰ প্ৰাণ যাইভুকত বাৰু অলপ ৰৌ এটিমাথো শৃফল আছে তাকেই আপোনাক কৰিম প্ৰদান নি সুমাব ভিতর কক্ষ নেরিম করাবিউ সীতা দেবী চলে বলে কিংবা কৌশল বুদ্ধি করে তুমি ভিক্ষারিক এনে ব্যবহার করা তোমার জরি ভিক্ষা দিবর মন নাই তেনতে নালাগে লাগে জরি ইচ্ছা আছে আগবাহি আই মুক ভিক্ষা দিয়া নহলে তোমার বংশ ধংখ হব নহয় মুই বল ক্ষমা করিবো হয় রেখার পাৰ হ'ব নোৱাৰো লক্ষ্মণে বাধা কৰি থৈ গৈছে এইৰেখাৰ বাহিৰ নহ'বলৈ গতিকে মুনীবৰ লওক এই শ্ৰীফল নহয় দেৱী ভিক্ষাৰী কেনেদৰে ভিক্ষাৰীৰে ধৰ্ম নহ'ব আৰু ভিক্ষাৰীক বিমুখ কৰিলে তোমাৰ বংশ নৰকত পৰিব সেই গতিকে তুমি আগবাঢ়ি আহি মোক ভিক্ষা দিয়া আহা আহা দেৱী পলম নকৰিবা বর ল এ শ্রী ফল দিয়া দেবী মোর বর ভোক লাগিছে ল গুণি দিয়া দিয়া ল আ